Hello everyone, good morning. Welcome to my YouTube channel Bobby's Wonderful Blog. Aro aji moi ene ekhon bazar loi jabo olaisu ji bohu dino pora moi huni he asilu kintu jabo pora nasilu aro finally aji jabo olaisu asorote bazar kon aseno ki moi apunalokok dekhoi jabolai chesta korim video tu hekholoke sai jabo. আৰু এইখন হৈছে আসলতে গোৱালপাৰাৰ ভালুকডুবি বজাৰ তেলা গামুসা কিমান করে 120 টাকা কুটা কুটা মিক্স আছে নেকি মিক্স নাই মিক্স নাই দুটো ফল কুটা লোকি পাকা হুকা কি লৈছে আপোনালোকে কাপোৰ আলু ললো আমি বুয়া মানুহ চাংটো বুয়া মানুহ আমি গাঁৱে গাঁৱে বিক্ৰী কৰোঁ এইগিলা চাপ অ দৃশ্য পাকা হতা হবই এরকম দা এ ঘুৰ কি পাকা নহয় পাকা নহলে পইচা নলো এনেকা 80 টাকা ও বনি সেই দিন গেছে আর দাদা ও সেই দিন গেছে আজকেরি কো কল নম্বর দিন এইখন হল সবজি মার্কেট সাংবাদিক এটা হল 25 টাকা করে কেজি আমার বড় বাজারে হতে পারে খাবো নাকি
তিতা ভিকুরি না বাইদেউ কি ললে বিলাহী লৈছো ক'ৰপৰা আহিছে হালদুবি আৰু দাদা কি ললে আপনালোকে আমি এই দালি কিবা কিবি ললো আরে জালি বজাৰখনত আহি সঁচাকৈয়ে বহুত ভাল লাগিলে আৰু আজিৰ বাবে বজাৰ কৰা সামৰি আমি ঘৰলৈ যাব ওলাইছোঁ আৰু এতিয়া আহি পালোঁ বজাৰ কৰি আৰু যিহেতু বজাৰখন ডাঙৰ হয় আজি গোটেইখিনি দেখুওৱা সম্ভৱ নহ'ল যদিও যিমানখিনি পাৰিলোঁ সিমানখিনি দেখুৱালোঁ আৰু কিবাকিবি বস্তু কিনিলোঁ বজাৰ কৰিলোঁ আৰু এইবোৰ ঘৰৰ কাৰণে চব্জি গছ আলু কিছুমানে মাটি আলু বুলিও কয় হালধি এয়া বাদাম আৰু এইবোৰ পাপৰ বহুতকেইবিধ লগ কৰি লৈ আহিছোঁ আৰু এইবোৰ আদা আৰু নেমু টেঙাও আনিছোঁ চজিনা শুকান জলকীয়া জাৰু এনেকৈ যিমানখিনি পাৰোঁ লৈ আহিছোঁ বিহুৰ বতৰ যিহেতু গামোচা ঢেৰ ওলাইছে ইয়াত বিহু গামোচা আৰু বিহুৰ কাৰণে গামোচা যদি আনিব বিচাৰে তেনেহ'লে সঁচাকৈ বহুত ভাল ইয়াতে বহুত বহুত ধৰণৰ গামোচা ওলাইছে ইয়াতে এয়া কটনৰে আনিছোঁ ইয়াতে আপোনালোকে মিক্স কাপোৰো পাব মেচিন মেডো পাব কিন্তু আপোনালোকে ভালকৈ চাই আনিব লাগিব আৰু এয়া বহুতকেইখন গামোচাই আনিছোঁ ইয়াতে বহুত বহুতকেইখন আছে ইয়াতে আছে চাৰিখন ইয়াতে চাৰিখন আছে আৰু এয়া হ'ল গামোচা এইবিলাক আৰু এইবিলাক হ'ল গামোচাতকৈ অলপ ডাঙৰ পিন্ধিব পৰা আৰু এইবিলাক হ'ল গামোচা আৰু এয়া হ'ল
ইটো আনিছো এবিলা হাফ পেন আনিছো এবিলা ইটো হল বাবু এই আর এইখানে আর বহুত বাজার করিব লগা আছিল কিন্তু সময় নাটনি ভাবে নহল বহু দেরি হল ভাবে গতিকে আজি লই ভিডিওটো মই ইমানতে সমাপ্ত করিম ভিডিওটো যদি ভাল লাগিলে লাইক কমেন্ট আর সাবস্ক্রাইব করিবলৈ না পাহৰিব ধন্যবাদ।